দিছে ন নমস্কাৰ গুড আফটাৰনুন সকলোকে স্বাগতম জনাইছো স্কৰ্ডিমি লৈ আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আপোনালোকে চলাই থকা প্ৰস্তুতিও ভালদৰে আপোনালোকে আগবাই লৈ গৈছে বুলি আশা কৰিছো আজি আমি প্ৰিভিয়াছ ইয়াৰ্স কোৱেশ্চনছ কিছুমান এড্ৰেছ কৰিম ঠিক আছে প্ৰিভিয়াছ ইয়াৰ্স কোৱেশ্চনছ আপোনালোকে যিদৰে জানে PYQs very ইম্পৰ্টেন্ট হয় যিকোনো এটা প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে সো সেই পৰীক্ষাৰ মাজতে আপোনালোকে যদি চাবলৈ যায় আমাৰ PYQs বা প্ৰিভিয়াছ ইয়াৰ্স কোৱেশ্চনছ খিনি আমাৰ কাৰণে very important হৈ পৰে নহয় জানো তাকে আজি আমি CTETৰ কোৱেশ্চনছ সমূহ এড্ৰেছ কৰিবলৈ লৈছো ঠিক আছে CTETৰ যিমান কোৱেশ্চনছ আমি পাৰো হিমানখিনি আমি কৰিবলৈ চেষ্টা কৰিম ওকে সো এইখিনিৰ মাজত যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে প্ৰিভিয়াছ ইয়াৰ্স কোৱেশ্চনছৰ ক্ষেত্ৰতে হওক বা কিবা প্ৰশ্ন ইয়াতে দেখি বুজি পোৱা নাই সেইখিনিয়ে হওক আপোনালোকে সুধিব পাৰে ঠিক আছে সো আজিৰ প্ৰশ্নসমূহ আমি আৰম্ভ কৰিম বেছি পলম নকৰো ঠিক আছে ওকে গুড আফটাৰনুন প্ৰিয়মক দেখিছো মই বৰ্তমান তেখেতে প্ৰত্যেক ক্লাছে এটেন্ড কৰে বুলিয়ে মই কম ঠিক আছে ওকে বাৰু সো আজিৰ প্ৰশ্নসমূহ চাওঁ সো ইয়াতে বেলেগ ধৰণৰ বেলেগ টাইপৰ কোৱেশ্চন আছে যেনেকৈ এছাৰশন ৰিজন আছে পেডাগজিৰো প্ৰশ্নসমূহ দেখিবলৈ পাব ঠিক আছে তাৰ লগতে আৰু যদি চাবলৈ যায় কি বুলি কয় ডিৰেক্ট কোৱেশ্চনছ যোনখিনি থাকে আমাৰ সকলো ধৰণৰ হেনেকুৱা ডিৰেক্ট কোৱেশ্চনছও আপোনালোকে ইয়াতে দেখিবলৈ পাব ঠিক আছে আহক আজি ক্লাছটো আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো আপোনালোকে পঢ়ি চাব পাৰে ওকে আৰু যদি উত্তৰ জানে তাৰে সঠিক উত্তৰ যেন আপোনাৰ লাগিছে সঠিক উত্তৰ সমূহৰ আপোনালোকে আনসাৰছবোৰো ঠিক তেনেদৰে দিব পাৰে ওকে ঠিক আছে বাৰু ওকে প্ৰথম প্ৰশ্নটো আপোনালোকে হিষ্ট্ৰীৰ পৰা অহা প্ৰশ্ন হয় প্ৰথম প্ৰশ্নটো চাওক মই অকমান এনেকৈ ভাগ কৰি দিছো দেই য'ত আপোনালোকে হিষ্ট্ৰী civics এনেকৈ দেখিবলৈ পাব ঠিক আছে সো প্ৰথম প্ৰশ্নটো আমাৰ হিষ্ট্ৰীৰ পৰা দিয়া হৈছে ঠিক আছে হিষ্ট্ৰীৰ পৰা প্ৰশ্নসমূহ ইয়াতে দিয়া হৈছে প্ৰথম প্ৰশ্নটো আমাৰ সোশ্যাল ৰিফৰ্ম ৰিলেটেড কোৱেশ্চন হয় ঠিক আছে সামাজিক ৰূপত কেনেকুৱা ধৰণৰ চেঞ্জেছ আনিবলৈ দেখিবলৈ পাও ঠিক আছে ওকে ওকে ঠিক আছে প্ৰশ্নটো মই এবাৰ পঢ়ি দিছো প্ৰশ্নটো ইয়াতে দিয়া হৈছে যে 19th century assertion আৰু reason type question হয় ইয়াতে আপোনালোকে দেখিছে এটা assertion আছে এটা reason আছে ঠিক আছে প্ৰথম assertionটো দিয়া হৈছে 19th century কথা ঠিক আছে 19th century many reformers believed that education was necessary to improve the conditions for women so আমি কাৰ কথা কাৰ ৰিফৰ্মৰ কথা কৈ আছো social reform হিচাপে আমি যদি চাবলৈ যাওঁ what are social reforms প্ৰথম কথা সমাজত কিছুমান যোনবোৰ social evils আছে হেবোৰক আমি চেঞ্জ কৰিবলৈ তাৰ কাৰণে যোনবোৰ প্ৰসিডিউৰেল চেঞ্জেছ আমি আনিবলৈ চেষ্টা কৰো তাক আমি social reform বুলি কও ইংৰাজীত ক'বলৈ গ'লে ঠিক আছে সো হে social reforms কাৰ কাৰণে social reforms বেলেগ ধৰণৰ বেলেগ ইভেন্টৰ কাৰণে হ'ব পাৰে যেনেকৈ social reform এটাটো এক প্ৰকাৰে আমি womenৰ কাৰণে দেখিবলৈ পাও যে নাৰীসকলক আগুৱাই লৈ যাবলৈ কেনেকুৱা ধৰণৰ social reform আনা হৈছিলে ঠিক আছে তাৰ ভিতৰত আমি ৰাজা ৰামমোহন ৰয়ৰ কথাও কও তেখেতসকলে সতী এবলিশনৰ কথা পাতিছিলে নহয় জানো তাৰ লগতে সেকেন্ড আমাক ৰিজনটো ইয়াতে দিয়া হৈছে social reformers felt that social practices like sati and child marriage could only be stopped by spreading awareness through the schools so ইয়াৰ correct answer to কেনেকুৱা বা কি হ'ব পাৰে আপোনালোকৰ কি লাগে উত্তৰটো আপোনালোকে দিব পাৰে ঠিক আছে what can be the correct answer to this আপোনালোকে চাব পাৰে ঠিক আছে okay so কি হ'ব correct answer to কোনে দিব what can be the correct answer okay answer to ইয়াতে প্ৰিয়মে দিছে the answer is A that is both A and B
sorry, A and R are true, and R is the correct explanation of A. ঠিক আছে, and R is what? The correct explanation of A here. Okay? ঠিক আছে, so ইয়াতে আপোনালোকে চাব পাৰে প্ৰথম কথাটো যদি নোটিস কৰে ইয়াতে প্ৰথম স্টেটমেন্টটো দিছে 19th century social reformers believe that education was necessary to improve the conditions for women. ঠিক আছে, মানে নাৰীসকলৰ মহিলাসকলৰ যোনখিনি সামাজিক ৰূপত কণ্ডিশন চলি আছিল সেইবোৰ মেইনলি কিহত rooted আছিল? It was mainly due to ignorance, হয়নে? So women সকলক ভাবা হৈছিল, women were mainly taught to be the caregivers, হয়নে? Women were mainly taught to be the caregivers. Caregivers মানে তেখেতসকলে পালন পোষণ কৰিব, হয়নে? ল'ৰা ছোৱালী ডাঙৰ কৰিব, ঘৰত ৰান্ধিব, ভাত পানী ৰান্ধিব, ঘৰৰ ভালকে কেয়াৰ ল'ব, ঠিক আছে? So they were supposed to be the caregivers. So এইটো আমাৰ common notion আছিলে, common traditional বা আমি যদি ক'ব পাৰো more conservative idea towards women আমাৰ কি আছিলে? এই caregiver-ৰ আইডিয়াটো আছিলে. But on the other hand, men were considered to be the breadwinners. Breadwinners মানে ঘৰত পইচা কেনেকে আহিব, ঘৰত খাদ্য কেনেকে আহিব, তাৰ ডিসিজন কোনে ল'ব, হেতু কোনে ডিসাইড কৰিব, তাৰ দায়িত্ব কোনে ল'ব, that was supposed to be taken by the men of the house. Okay, so এই কি বুলি কয় caregiver আৰু breadwinner-ৰ মাজত এটা পাৰ্থক্য কৰি দিয়া হৈছিল, but এইটো common notion আছিলে, হয়নে? মুখে মুখে বাগৰি যোৱা conservative idea আছিলে. So this was supposed to be that of the caregiver. Okay, so women themselves thought যে মহিলাসকলে নিজে ভাবিলে যে হয় আমাৰটো মেইন কামটো হৈছে যে আমি পালন পোষণ কৰিব লাগিব, আমাৰ পৰিয়ালক ভালদৰে স্থিৰ ৰূপে আমি কি তেখেতসকলৰ পালন পোষণ কৰিব লাগিব। কিন্তু তেখেতসকলে এটা লেভেল অফ ইগনোৰেন্সত ভুগি আছিলে, হয়নে? কাৰণ তেখেতসকলে নিজৰ পটেনশিয়েলৰ কথা গম নাপায়। ওকে, সো তেখেতসকলক নিজৰ পটেনশিয়েল অৱেৰ কৰাবলৈ তেখেতসকলক এডুকেট কৰাব লাগে বুলি কৈছে। এণ্ড few of such social reformers were Raja Ram Mohan Roy, Raja Ram Mohan Roy, ঠিক আছে। দ্বিতীয়তে আমি আৰু ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰৰ কথা পাতিব পাৰো, ঠিক আছে। ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, গোটেই নামটো মই লিখা নাই ইয়াতে, স্লাইডত জেগা কম আছে কাৰণে, ঠিক আছে। সো এখেতসকল মেইন সোশ্যাল ৰিফৰ্মাৰ্স আছিলে। সো আমি কি ক'ব পাৰো যে এই এছাৰশনটো কি হয়, ট্ৰু হয়। সেকেন্ডটো কৈছে আমি এই ইগনোৰেন্সটো কেনেকে গুচাম, আমি ইগনোৰেন্সটো গুচাম বাই চেঞ্জিং বা স্প্ৰেডিং অৱেৰনেছ। এই অৱেৰনেছটো কেনেকে আহিব? স্কুলত তেখেতসকলক পঢ়ালে, প্ৰপাৰ এডুকেশ্যন দি পেলাইহে আমি এই ইগনোৰেন্সটো গুচাব পাৰিম, ঠিক আছে। ওকে, সো সেকেন্ড স্টেটমেন্টটো ক'ব গ'লে ট্ৰু হয়। আৰু আমি যদি চাবলৈ যাওঁ দুটা স্টেটমেন্টতে আমি এটা লজিক্যাল ৰিলেশ্যন দেখিবলৈ পাইছো, ৰাইট? দেয়াৰ এক্সিষ্ট এ লজিক্যাল ৰিলেশ্যন। সো ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব? কাৰেক্ট আনসাৰ উইল বি নাম্বাৰ এ, দ্যাট ইজ both A and R are true. মন কৰিব এইবোৰ সকলো প্ৰশ্ন কিন্তু ইয়াৰ আগৰ আমাৰ CTET-ৰ প্ৰশ্ন কাকতত আহি থৈছে, ঠিক আছে। এইকাৰণে মই আজি প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছ বুলি ক্লিয়াৰলি ডাইৰেক্টলি কৈ দিছো, কাৰণ ইয়াৰ আগতে মই বনোৱা প্ৰশ্নসমূহ আছিলে। বাট এতিয়া এইখিনি ডাইৰেক্ট CBSE যোনখন CTET-ৰ পেপাৰ হয় সেই CTET-ৰ পেপাৰখনৰ পৰাই আমি আহা দেখিবলৈ পাওঁ, ঠিক আছে। ক্লিয়াৰ হৈছে? ওকে, নেক্সট প্ৰশ্নটো মই দি দিছো বৰ্ডত, আপোনালোকে চাওক। গুড আফটাৰনুন পৰিস্মিতা, গুড আফটাৰনুন মিন্টু ডেকা, সকলোকে স্বাগতম জনাইছো পুনৰবাৰ। আশা কৰিছো আপোনালোক ভালে আছে, আৰু আজি আমি যোনখিনি প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যনছ কৰি আছো, আশা কৰিছো আপোনালোকে ভালদৰে মোৰ লগত কোঅপাৰেট কৰিব, সো দ্যাট আমি একেলগে আনসাৰছসমূহ উত্তৰ দিব পাৰো, ঠিক আছে। নেক্সট প্ৰশ্নটো আমাৰ জিঅ'গ্ৰাফিৰ পৰা আহিছে, ঠিক আছে। জিঅ'গ্ৰাফিৰ প্ৰশ্ন এইটো এগেইন এটা ইজি প্ৰশ্ন হয়, য'ত আমাক মিনাৰেল ৰিচোৰ্চৰ কথা সুধিছে, ঠিক আছে। আমাক কিহৰ কথা সুধিছে? উই হেভ বিন আস্কড এবাউট দ্য মিনাৰেল ৰিচোৰ্চেছ। ওকে, অল ৰাইট। তাৰ পিছত স্টেটমেন্ট কেইটা পঢ়ি চাও, উত্তৰ কেইটা ঠিককে দিয়ক। আপোনালোকে সঠিককে দিছে নে নাই মই তাকে চাই আছো, ঠিক আছে। সঠিককে উত্তৰ কেইটা দিবলৈ চেষ্টা কৰক। ইজি প্ৰশ্ন হয় এইকেইটা, ইজি টু আনসাৰ কুৱেশ্যনছ হয়। ওকে, সো কাইণ্ডলি যদি পাৰে আনসাৰসমূহ দিবলৈ চেষ্টা কৰক। ইয়াতে কি দিছে? প্ৰথম স্টেটমেন্টটো চাওক যে অল মিনাৰেলছ আৰ নট ফাউণ্ড, ঠিক আছে। অল মিনাৰেলছ আৰ কি বুলি কৈছে? দে আৰ নট ফাউণ্ড ইন অল প্লেচেছ, দে আৰ কনচেনট্ৰেটেড ইন চাৰ্টেন এৰিয়াজ অৰ ৰক ফৰ্মেশ্যন, ঠিক আছে। চাৰ্টেন এৰিয়াজ বা ৰক ফৰ্মেশ্যনৰ বোৰত আমি কি দেখিবলৈ পাওঁ? এই মিনাৰেলছসমূহ দেখিবলৈ পাওঁ, ঠিক আছে। সো দিজ মিনাৰেলছ আৰ ক্ৰিয়েটেড ইদাৰ বাই নেচাৰেল প্ৰচেছেছ উইদাউট এনি হিউমেন ইণ্টাৰফেৰেন্স। ওকে,
okay so মানে কি কৈছে এইবোৰ আমাৰ কি naturally occurring হয় বুলি কৈছে ঠিক আছে so এইটো again এটা আমাৰ assertion reason question হয় ঠিক আছে so আমি দুটা statement ভাগ ভাগকে চাব লাগিব যে দুটা statementor correct answer হয় নে নহয় ঠিক আছে naturally occurring হয় নে কি হয় ঠিক আছে so আমি তেনেকে চাব লাগিব all right so ইয়াতে minerals are naturally occurring বুলি কৈছে without any human interference okay okay so ইয়াৰ correct answer কি হ'ব চাওক প্ৰথম answerটো কি বুলি কৈছে they are not found in all the places হয়নে আমি যতে যাও যি যাও সকলোতে আমি কি দেখিবলৈ নোৱাৰো হয়নে okay all right so প্ৰথমটো আমাৰ কৈছে যে all minerals are not found in all places এটো যদি আমি factually চাব যাও this statement again is a true statement হয়নে next statement টো আমাৰ কি দিয়া হৈছে minerals are created by natural processes without any human interference আমি যদি চাবলৈ যাও second টো আমাৰ true statement এ হয় কাৰণ minerals are naturally occurring substances বুলিয়ে জানো আমি ঠিক আছে so আমি minerals ৰ পৰা modify কৰি পেলাই বেলেগ items বনাব পাৰো বেলেগ objects বা বেলেগ আৰু other minerals we can frame but minerals are naturally occurring মানে প্ৰাকৃতিক ৰূপে আমি প্ৰকৃতিত তাক বিচাৰি পাও ঠিক আছে তাৰ উৎপত্তি প্ৰাকৃতিক ৰূপে হয় বুলি আমি জানিবলৈ পাও ঠিক আছে কিন্তু কথাটো হৈছে যে ইয়াতে দুটা ষ্টেটমেন্টৰ ভিতৰত মাজত আমি এতিয়া লজিক্যাল ৰিলেশনটো যেটো অলপ আগতে আমি এটা ষ্টেটমেন্টত লজিক্যাল ৰিলেশন লজিক্যালি আমি দুটা কানেক্ট কৰিব পাৰিলো হয়নে লজিক আছে ৰাইট লজিক আৰু ৰিজন লজিক্যাল ৰিজনিং বুলি যে আমি কও হয়নে লজিক্যাল ৰিজনিং বুলি এটা শব্দ আছে হয়নে নাই আপোনালোকে যি পৰীক্ষা দিয়ে তাতে লজিক্যাল ৰিজনিং বা যোনখিনি আমাৰ কি বুলি কয় reasoning বুলি থাকে ultimately আমি logically বস্তুবোৰ কানেক্ট কৰিব পাৰিব লাগে ঠিক assertion reasonতো তেনেকুৱাই হয় আমি assertion আৰু reasonটো logically কানেক্ট কৰিব পৰা capacity এটা আমি বিল্ড কৰিব লাগিব ৰাইট সো ইয়াতে যেটো কথা কৈছে যে দুটা statement আমি গম পালো যে true হয় বাট দুটাৰ মাজৰ যে লজিক্যাল ৰিলেশনটো আমি এস্টাবলিশ কৰিব পাৰিম নে নোৱাৰিম পাৰিম নে নাই চাওক দুটা ষ্টেটমেন্টৰ ভিতৰত কোনো ধৰণৰ তেনেকুৱা লজিক্যাল এটা কানেকশন নাই এটা লজিক্যাল ৰিজনিং নাই কি কাৰণে ইয়াতে চাওক এই যেটো ন্যাচাৰালি অকাৰিং বুলি কৈছো এই নেচাৰ শব্দটোৱে নেসেসাৰিলি নুবুজায় দিস ওয়ার্ড নেচাৰ does not necessarily explains why certain minerals are found only in certain places কাৰণ প্ৰকৃতিখণ্ডটো চাৰিওফালে আছে হয়নে নহয় we find the nature everywhere কিন্তু this does not necessarily ensure যে কি বুলি কয় চাৰিওফালে minerals আছে minerals অকল certain spots of থাকে ঠিক আছে those spots are also natural but the immediate environment আমাৰ next to us is also natural so দুটাৰ মাজত কি আছে এটা আমি logical reasoning বিচাৰি পোৱা নাই so ইয়াৰ correct answer কি হ'ব correct answer will be number B that is both A and R are true আমি দেখিলো যে দুটা statement true হয় but R is not the correct explanation of what A ঠিক আছে R is not the correct explanation of A here clear hoise is that clear okay ঠিক আছে নেক্সট আমাক আমি সোশ্যাল আৰু পলিটিক্যাল লাইফৰ পৰা এটা প্ৰশ্ন এতিয়া এটেম্প্ট কৰিবলৈ চাও ঠিক আছে ওকে ঠিক আছে সো ইয়াত এইটো প্ৰশ্ন আমাৰ সোশ্যাল আৰু পলিটিক্যাল লাইফৰ পৰা আহিছে ঠিক আছে সোশ্যাল আৰু পলিটিক্যাল লাইফ কি দিয়া হৈছে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ প্ৰশ্ন আহিছে মানে কি আমাৰ জুডিশিয়াৰী ৰিলেটেড কোৱেশ্চন হয় এটো ঠিক আছে যে সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট can issue orders to the government to protect fundamental rights the Indian constitution provides for the independence of judiciary ঠিক আছে সো ইয়াৰ প্ৰশ্নটো আপুনি ভালকে পঢ়ি চাওক দুটা ষ্টেটমেন্ট ট্ৰু হয় নে নহয় এবাৰ পঢ়ি চাওক ঠিক আছে আৰু ইয়াৰ সঠিক উত্তৰটো দিবলৈ চেষ্টা কৰক ওকে
Okay, কি হ'ব correct answer to? What will be the correct answer to this? What will be the correct answer? দিব পাৰিবনে উত্তৰটো চাওক এটো question again judiciary হয় judiciary কি হয় judiciary is one of the organs ঠিক আছে judiciary is one of the organs of the government বাকি দুটা organ কি কি আছিলে বাকি দুটা organ governmentor বাকি দুটা organ আমি কাক কাক বুজাও good afternoon Dipanjali okay বাকি দুটা organ of the government judiciary বাদে বাকি দুটা organ আমি কাক কাক বুজাও what are the two other organs of the government executive আৰু legislature right executive আৰু legislature হয় নাই সো ইয়াতে চাব ইয়াতে কৈছে কি কথা কৈছে যে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টে অৰ্ডাৰ ইস্যু কৰিব পাৰে হয় নাই সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টে কি কৰিব পাৰে কি ইস্যু কৰিব পাৰে অৰ্ডাৰ ইস্যু কৰিব পাৰে বুলি কৈছে ঠিক আছে ওকে সো কি ইস্যু কৰিব পাৰে অৰ্ডাৰ ইস্যু কৰিব পাৰে to protect those of the fundamental rights আমাৰ মৌলিক অধিকাৰ সমূহক protect কৰিবলৈ কি কৰিব পাৰে সুপ্ৰিম কোৰ্ট মানে আমাৰ ন্যায়ালয় সমূহ উচ্চতৰ ন্যায়ালয় সমূহে কি কৰিব পাৰে ইস্যু কৰিব পাৰে orders to protect the fundamental rights আৰু same বস্তুখিনি আমাৰ কি Indian constitution it provides for the independence of the judiciary ঠিক আছে কিহৰ কাৰণে government বুলি যে কৈছে চাব এই যে government বুলি কৈছে government is a part of the legislature হয় নাই government is a part of the legislature so legislature is a different organ legislature কথা কৰে legislature to কি হ'ব আমাৰ এটা different organ হয় comparison যদি কৰো judiciary again is a different organ so মই কৈছিলো এটো কথা সাগে আগতে আপোনালোকে কৈছো সাগে মই আগৰ ক্লাছত যে executive legislature judiciary আমি horizontal distribution of power দেখিবলৈ পাও ঠিক আছে আমি কি দেখিবলৈ পাও horizontal distribution of power মানে ইটোই হিটোৰ ওপৰত এটা checks and balance এটা মেইনটেইন কৰিব পাৰে হয়নে এটো কথা মই কৈছিলো ইটোই হিটোৰ ওপৰত এটা checks and balance মেইনটেইন কৰিব পাৰে নহয় জানো সো এটো কথা মই অলৰেডি এনশ্যোৰ কৰিছো এটো কথা মই অলৰেডি ডিসকাশন কৰিছিলো হয়নে আগৰ মই লাইভ ক্লাছতে ডিসকাশন কৰিছিলো আসলতে okay so these are the two things we have noticed when it comes to that of horizontal distribution of power মই কি কলো কি distribution of power হয় horizontal ঠিক আছে কি distribution of power horizontal distribution of power ইটো হিটো subordinate নহয় equal সমান power থাকে বুলি আমি ক'ব পাৰো আৰু এটাই আনটোৰ ওপৰত চকু দি ৰাখিব পাৰে মানে supervise কৰি ৰাখিব পাৰে বুলি আমি ক'ব পাৰো ঠিক আছে okay is that clear all right তাৰ পিছত আপোনালোকে চাব তাৰ পিছত ইয়াতে দিয়া হৈছে যে ইন্ডিয়ান কনস্টিটিউশন খনে ৰাইট প্ৰভাইড কৰিছে ঠিক আছে আপোনালোকে জানে নে নাই এটা ৰিট জুৰিসডিকশন বুলি এটা শব্দ আছে ৰিট বুলি শুনিছে নে শব্দটো ৰিট বুলি শুনিছে নে সো এই ৰিট জুৰিসডিকশন টু কোৰ্টবোৰৰ হাতত দিয়া হয় ঠিক আছে কোৰ্টবোৰৰ হাতত দিয়া হয় শব্দটো একে হয় দেই ৰিট জুৰিসডিকশন ইজ আ সিঙ্গল ওয়ার্ড ওকে ৰিট জুৰিসডিকশনৰ কথা শুনিছে আপোনালোকে what is writ শুনিছে নে ৰিট জুৰিসডিকশনৰ কথা ৰিট জুৰিসডিকশন ইজ এ বেলেগ অৰ্ডাৰস দিব পাৰে যেনেকে গভৰ্নমেন্টকে হওক বা বেলেগ বডিজ অফ দা গভৰ্নমেন্টে হওক বেলেগ ৰিট আছে হয়নে হাবিয়াস কৰ্পাস মেন্ডেমাস প্ৰহিবিশন সাৰ্টিঅৰেৰি কোৱেৰেন্টো এইগিটা আমাৰ ৰিট হয় ঠিক আছে দিজ আৰ ৰিট সো আমি এই ৰিট জুৰিসডিকশনৰ কথা যদি চাবলৈ যাও কনস্টিটিউশনৰ ৰিট জুৰিসডিকশনৰ কথা মেনশন আছে ঠিক আছে ৰিট জুৰিসডিকশন আন্ডাৰ আৰ্টিকল 32 সুপ্ৰিম কোৰ্টৰ হাতত দিয়া হয় ঠিক আছে সুপ্ৰিম কোৰ্টৰ কাৰণে আমি আৰ্টিকল 32 ৰ আন্ডাৰত ৰিট জুৰিসডিকশন দেখিবলৈ পাও আৰু আন্ডাৰ আৰ্টিকল 226 ঠিক আছে আৰ্টিকল 226 অফ দা ইন্ডিয়ান কনস্টিটিউশন হাই কোৰ্টৰ হাতত আমি কি বুলি কয় এই ৰিট জুৰিসডিকশন দেখিবলৈ পাও মই ৰিট জুৰিসডিকশন কিটা কৈ দিলো অলৰেডি পাঁচটা ৰিট জুৰিসডিকশনৰ কথা ঠিক আছে সো আলটিমেটলি আমাৰ ইন্ডিয়ান কনস্টিটিউশনত প্ৰভিজন আছে হয় নাই সো এটো স্টেটমেন্টটো কাৰেক্ট হয় okay আৰু ওপৰৰ স্টেটমেন্টত কৈছে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টেও প্ৰটেক্ট ফান্ডামেন্টাল ৰাইটস প্ৰটেক্ট কৰিবলৈ এই ৰিটবোৰ ইস্যু অৰ্ডাৰ বুলি যে কৈছে এই অৰ্ডাৰবোৰ বেলেগ একো নহয় তেখেতসকলে ৰিট ইস্যু কৰিব পাৰে ঠিক আছে they usually issue writ so দুটা স্টেটমেন্টে কি হয় ট্ৰু হয় ঠিক আছে now both the statements here are true
হয় নে নহয় both the statement will be true here আৰু reason to assertion to correctly বুজাইছে so correct answer again ইয়াতে কি হয় a হৈ যায় ঠিক আছে correct answer again ইয়াতে কি হয় the correct answer will be number a ঠিক আছে ক্লিয়াৰ হৈছে বুজি পাইছে নে writ jurisdictionৰ কথা এই writ jurisdictionৰ কথা কিন্তু আগে পিছে সুধা হৈছে ঠিক আছে অকল CTET বুলি নহয় বেলেগ পৰীক্ষাটো writ jurisdictionৰ কথা সুধে so article কেটা মনত ৰাখিব writ jurisdiction under article 32 ঠিক আছে 32 ৰ আন্ডাৰতহে কি আছিল আন্ডাৰ কনস্টিটিউশনাল remedies আছিলে হয়নে article 32 ৰ আন্ডাৰত সো তাৰ আন্ডাৰতে আমি writ jurisdiction দেখিবলৈ পাও এই writ jurisdiction সুপ্ৰিম কোৰ্টৰ বাবে article 32 এ দিয়ে আৰু হাই কোৰ্টৰ বাবে কোনে দিয়ে article 226 এ দিয়ে ঠিক আছে ক্লিয়াৰ হৈছে সো জুডিশিয়াৰী ৰিলেটেড কোৱেশ্চনছ সমূহ আমি again these are important so অকমান মন কৰিব ইয়াৰ প্ৰশ্নসমূহ যদি আহিব পাৰে good afternoon Pallavi good afternoon Dipanjali again okay ঠিক আছে আমি আগবাঢ়িম এতিয়া নেক্সট প্ৰশ্নটো লৈ সবতে দুটা দুটা অপশন কে দিয়া হৈছে ঠিক আছে নে কেতিয়াবা আৰু দুটা অপশন দিয়া থাকে যত only a is true r is false বা a is false r is true এনেকে দিয়া থাকে ওকে ওকে নেক্সট আমাৰ কোৱেশ্চন another common topic আমাৰ CTET পেপাৰখনত জিওগ্ৰাফিৰ প্ৰশ্নসমূহ বহুত আহে আৰু জিওগ্ৰাফিৰ কোৱেশ্চনছ দেখিবলৈ পালে আমি কিন্তু এই এটমস্ফিয়াৰৰ যোনবোৰ লেভেল কোৱেশ্চনছ আছে এটমস্ফিয়াৰৰ কোৱেশ্চনছ again আমি বহু পৰিমাণে দেখিবলৈ পাও ঠিক আছে সো এটমস্ফিয়াৰৰ প্ৰশ্ন ইয়াতে দিয়া হৈছে ওকে এটমস্ফিয়াৰৰ কোৱেশ্চনছ ইয়াতে দিয়া হৈছে সো প্ৰশ্নটো আপোনালোকে চাব পাৰে ওকে লুক এট দ্য কোৱেশ্চন হিয়াৰ Okay, ইয়াতে কি বুলি কৈছে density of atmosphere is highest at the sea level. Density, okay, density মানে হে গভীৰ ভাবটো কি কোট highest আছে বুলি কৈছে sea level ত highest বুলি কৈছে sea level ত highest বুলি কৈছে and it decreases as we go up. Okay, আৰু reason to দিছে air pressure is caused by the weight of air pressing down the earth's surface. Air pressure is caused by the air pressing down on the earth's surface. So কি হ'ব ইয়াৰ correct answer to? কি হ'ব correct answer to? Density of the atmosphere ক'ত highest বুলি কৈছে sea level ত highest বুলি কৈছে ঠিক আছে চাওক ইয়াতে আমি মাধ্যাকৰ্ষণৰ কথা মাধ্যাকৰ্ষণৰ যোনটো আকৰ্ষণ ঠিক আছে মানে আমাৰ gravitational pullৰ কথা যদি মই চাবলৈ যাও ঠিক আছে gravity will have a role to play here okay gravity এটা role থাকিব প্লে কৰিবলে ঠিক আছে সো গ্ৰেভিটিয়ে কি কৰে যোনটো এটমস্ফিয়াৰ থাকে এটমস্ফিয়াৰক কোলৈকে পুল কৰে পৃথিৱীৰ সাৰফেস লেভেলৰ ফাললে এটা লেভেলত হলেও ইয়াতে কি পুল কৰিবলৈ চেষ্টা কৰিব ঠিক আছে সো হে গ্ৰেভিটেশনাল পুলিং দেখিম ওকে সো হে কাৰণত আমি মেইনলি কোট ষ্টেক হোৱা দেখো বতাহৰ লেভেলটো এটা লেয়াৰ হিচাপে আমি কোট ষ্টেক হোৱা দেখো এই যোনটো সি লেভেল থাকে সি লেভেলৰ ঠিক ওপৰত আমি কি অলপমান ষ্টেকিং দেখিবলৈ পাও এয়াৰ লেভেলত ঠিক আছে সো হে কাৰণে তাতে কি হয় এয়াৰৰ যোনবোৰ মলিকিউলছ আছে হেবোৰ কম্প্ৰেছ হ'বলৈ ধৰে কম্প্ৰেছ মানে সেপেটা কৰি দিয়াটো যেটো মানে একদম সৰু কৰি হেসি পেলাই কম্প্ৰেছ কৰা বুলি যেটো কয় হয়নে হেটো আমি এয়াৰ মলিকিউলছ বোৰ কি তাতে কম্প্ৰেছ হোৱা দেখিবলৈ পাও ঠিক আছে সো হে কম্প্ৰেছ হোৱা ৰিজনটোৱে হয় যে এয়াৰ ডেন্স মানে এয়াৰ becomes more denser ঠিক আছে air becomes heavier and denser caught at the sea level ঠিক আছে আৰু যেতিয়া আৰু দ্বিতীয় প্ৰশ্নটো কৈছে air pressure is caused by the weight of the air pressing down on the earth's surface again আমি air pressure কথা ইয়াতে কোৱা হৈছে ইয়াৰ বিপৰীতে প্ৰথম স্টেটমেন্টটো যে মই কলো তাৰ বিপৰীতটো যদি আপোনালোকে চাবলৈ যায় ঠিক আছে altitude যেতিয়া হাই হ'ব altitude মানে জানে altitude মানে যোনটো height ultimately ঠিক আছে altitude বাঢ়ি গৈ থাকাৰ লগে লগে whenever the altitude will keep rising the weight of the air ঠিক আছে air যোনটো তললে গৈ থাকে ঠিক আছে altitude যিমান বাঢ়িব ওপৰত বতাহৰ weight এই airৰ weight কি হ'ব কমি কমি আহি থাকিব ঠিক আছে the air becomes thinner ঠিক আছে air becomes thinner okay so altitude high hole air কি হৈ যাব air will again be thinner here ঠিক আছে okay is that clear all right so দুটা স্টেটমেন্টে ইয়াতে আমি চাবলৈ গলে both the statement here are correct okay আৰু কি হ'ব ইয়াৰ correct answer টো উত্তৰসমূহ আপোনালোকে দিলেও ভাল পাম
ঠিক আছে দুটা স্টেটমেন্টে ইয়াতে কারেক্ট দিয়া হৈছে ঠিক আছে both the statement here are correct আৰু দুটাই এটা লজিক্যাল ৰিজন হিচাপে এস্টাবলিশ কৰিছে বুলি আমি ক'ব পাৰো ঠিক আছে density of the atmosphere is highest quote highest it is highest at the sea level and it decreases where we go up okay so কি বুলি কৈছে যে যিমানখিনি ডেন্স হ'ব এটমস্ফিয়াৰ সি লেভেলত ঠিক আছে মানে বতাহটো সি লেভেলত আটাইতকে ডেন্স হয় আটাইতকে হেভি হয় আৰু যিমান বতাহৰ লেয়াৰটো আমি ওপৰলৈ গৈ থাকিম ঠিক আছে এয়াৰ যিমান আমি ওপৰলৈ গৈ থাকিম তাৰ ইন্টেন্সিটি কি the air keeps becoming thinner পাতল হৈ গৈ থাকে ঠিক আছে আৰু এয়াৰ প্ৰেছাৰ কি হয় it is caused by the weight of the air pressing down on the earth surface okay so এটা দুটা স্টেটমেন্টে ট্ৰু হয় সৰি এটা দুটা স্টেটমেন্টে ট্ৰু হয় আৰু লজিক্যাল ইয়াতে কোনো ধৰণৰ এক্সপ্লেনেশন নাই কাৰণ প্ৰথমটো আমাৰ air density কথা দিছে আৰু নেক্সটটো আমাৰ air pressure কথা দিছে ঠিক আছে so both the statements are true okay both the statements are true and here but R here does not explain A okay clear hoise all right next প্ৰশ্নটো চাম আমি এতিয়া clear hoise is that correct is that correct again okay next question to amar Ashoka and tribal movement or pra mane amar history pra ahise boli ami kobo paru thik ase this question is related to tribal movement yate ki dise that the British wanted tribal groups to settle down and become peasant cultivation the settled peasants were easier to control and calculate revenue for the people who were always on the move ঠিক আছে সো ইয়াতে assertion এটা দিয়া হৈছে এটা ৰিজন দিয়া হৈছে কোনটো again ইয়াতে কারেক্ট হ'ব পাৰিব আপোনালোকে উত্তৰ দিবলৈ চেষ্টা কৰক এটো বহুত ইজি কোৱেশ্চন হয় ঠিক আছে এটো বহুত ইজি কোৱেশ্চন হয় again সো এবাৰ চাওক attempt কৰি চেষ্টা কৰক attempt কৰিবলৈ ঠিক আছে this is a very easy question again ঠিক আছে কি হ'ব correct option again okay ঠিক আছে So চাওক ইয়াতে আমাৰ ব্ৰিটিছ সকলৰ কথা কৈছে মানে আমাৰ colonial government কথা ইয়াতে again কোৱা হৈছে ঠিক আছে we are being spoken of the colonial government here so colonial government again ইয়াতে কি কথা কয় আপোনালোকে নোটিস কৰিছে সাগে যে আমাৰ যোনখিনি tribal groups আছে চাওক এতিয়া tribal groups বুলি ক'লে আমি কি বুলি বুজাম the tribal groups they move from one place to another হয়নে তেখেত সকল mainly কি either they are nomads বা তেখেত সকলে shifting cultivation practice কৰে এটো কথা আপোনালোকে জানে shifting cultivation তেখেত সকলে practice কৰিব most of the time আমি দেখো যে তেখেত সকলে কি shifting cultivation practice কৰে shifting cultivation মানে কি moving from one place to another ঠিক আছে moving from কি one place to another in search of land tar eta land plot or fertility lose হৈ গলে they will again be moving from one place to another to another so তেখেত সকলে shifting cultivation কৰে ঠিক আছে so british সকলে কি কৰে instead of shifting cultivation তেখেত সকলক এটা ঠাইত settle কৰি পেলাই peasants বনি যাবলৈ peasants হৈ যাবলৈ কি request কৰিছিলে request মানে কি force কৰাই হয় colonial government was not a requesting kind of government হয়নে আমি হেতু দেখিবলৈ পাইছিলো so মোটামুটি কি force কৰা আমি দেখিবলৈ পাইছিলো okay so ইয়াতে আমি মন কৰিলো যে তেখেত সকলক peasants হ'বলৈ জোৰ কৰিছিলে reason to কি আছিল যে এই peasant যোনখিনি settled peasants আছিলে they were easier to control so once এটা ঠাইত তেখেত সকলে peasant হিচাপে থাকি গল সেটেল হৈ গল সো তেখেত সকলৰ পৰা ৰেভিনিউ কালেকশন বা ট্যাক্স কালেকশন ইজি হৈ যায় হয়নে কিন্তু তেখেত সকল যদি মুভ কৰি থাকে এটা প্লেসৰ পৰা আন ঠাই লৈ ইটো ঠাইৰ পৰা আন ঠাই লৈ তেনে হলে তেখেত সকলৰ পৰা কালেকশন again it becomes difficult হয়নে সো ইয়াতে আমি দেখিবলৈ পাইছো যে settled peasants were it became easier and তেখেত সকলৰ কাৰণে ৰেভিনিউ ক্যালকুলেশন কৰা ইজি হৈ গৈছিলে then people who were always on the move যোনটো আমি nomadsৰ ক্ষেত্ৰত people who were always on the move এখিনি আমাৰ shifting cultivatorsৰ কথা কৈছে নাইবা আমি nomads বুলিও ক'ব পাৰো ঠিক আছে নাইবা we may also call them as nomads ঠিক আছে সো এটো হৈ গল আমাৰ কি reason okay এটো হৈ গল আমাৰ assertion আৰু দ্বিতীয়টো আমাৰ কি হৈ গল it becomes the reason here okay clear হৈছে all right so কি হ'ব correct answer প্ৰথম স্টেটমেন্টটো আমি দেখিলো যে প্ৰথম স্টেটমেন্টটো it is a true statement ঠিক আছে উত্তৰ দিছে নে
হয় প্ৰথম স্টেটমেন্টটো ইয়াতে again first statement here is a true statement ঠিক আছে second statement টো true statement হ'ব ঠিক আছে আৰু দুটাৰ ভিতৰত yes তেখেতসকলক কিহৰ কাৰণে চাওক assertion আৰু reasonৰ মাজত আপোনালোকে এটা why বুলি যদি সুধি দিয়ে আৰু why সুধাৰ পিছত assertion টো question আৰু reason টো যদি answer নিচিনা আপোনালোকে দেখিবলৈ পায় তেতিয়া আপোনালোকে গম পাব যে reason এ assertion টো explain কৰিছে ঠিক আছে এটো এটা very easy technique assertion আৰু reason complete কৰিবলৈ ঠিক আছে যত আপোনালোকে দেখিব about assertion okay যত আপোনালোকে assertion দেখিব assertion আৰু reason so assertion nor পিছত আপোনালোকে question mark এটা লগাওক যে assertion টো যদি assertion টোৰ পিছত যদি আপোনালোকে এটা why দিয়ে ঠিক আছে আৰু answer যদি আপুনি because লগাই পেলাই answer বা statement টো establish কৰিব পাৰে তেনে হলে assertion reason কি হৈ যায় almost first option টো correct হয় whereby the r is the correct explanation of a হ'ব পাৰে ঠিক আছে ক্লিয়াৰ হৈছে is that clear okay ঠিক আছে নেক্সট প্ৰশ্নটোলৈ আমি আগবাঢ়িম ইয়াতে আমাৰ again এটো হিষ্ট্ৰী প্ৰায় আহা প্ৰশ্ন ঠিক আছে অশোকা আৰু ধম্মাৰ প্ৰশ্ন আহিছে again এটো statement type of questions হয় ঠিক আছে statement type of question হয় so Ashoka used inscription to spread his message of dhamma okay in that of prakrit language in that of which language prakrit language আৰু next কৈছে Ashoka's dhamma involved the worship of a specific deity and performance of complex sacrifices কি হ'ব ইয়াৰ correct answer to what will be the correct answer to this অকমান আপোনালোকে examine কৰি পেলাই চাও কোনটো correct answer যেন লাগিছে and correct answer to মোক জনাও comments ত ঠিক আছে correct answer to মোক জনাও okay কি হ'ব correct answer to okay okay প্ৰিয়ামে answer to দিছে that is the correct answer আসলতে okay মই বুজাই আছো চাব প্ৰথম statement to Ashokan যোনবোৰ inscription আছে তাতে yes the ideas of dhamma were being promoted ঠিক আছে inscribe কৰা হৈছিলে most of the pillars বা যোনখিনি inscriptions আছিলে তাতে inscribe কৰা হৈছিলে আৰু তাৰ language টো কি হয় prakrit language আছিলে ঠিক আছে so this is a true statement ঠিক আছে assertion reason আৰু statement questions ৰ মাজত এটা similarity আছে চাব similarity টো হৈছে যে আমি সবতে true and false establish কৰিব লাগে আৰু statement questions ৰ true and false establish কৰি দিয়াৰ লগে লগে আমাৰ কাম শেষ কিন্তু assertion reasonত আমি establish কৰিব লাগিব যে দুটাৰ ভিতৰত relationship আছে নে নাই ঠিক আছে the relationship should exist okay so ইয়াতে statement 1 Ashoka here used inscriptions to spread messages of dhamma in that of prakrit language আৰু statement 2 কৈছে here Ashoka's dhamma involved the worship of a specific deity okay it involved that of the specific deity and performance of complex sacrifices sabo is a dhammar jonbur teachings asile thik ase all the teachings of the dhamma for example thik ase tate ami kono dhoroner specific deity er kotha spread kora ami dekhibole pua nai thik ase we did not see as on specific deity er kotha koise deity mane particular eta idol ঠিক আছে particular eta idol বা a god or a goddess particularly কোনো ধৰণৰ মেনশন কৰি দিয়া হোৱা নাছিলে ঠিক আছে আৰু complex sacrifices of animals হ'ব পাৰে human sacrifices হ'ব পাৰে হেনেকুৱা কোনো ধৰণৰ মেনশন নাছিলে so statement 2 ইয়াতে কি হৈ যায় statement 2 here becomes a false statement okay statement 1 is a true statement and here statement 2 shall be a false statement okay so কি হ'ব ইয়াতে correct answer will be number A ঠিক আছে যত statement 1 is true but statement 2 is a false statement ঠিক আছে statement 2 false হয় clear হৈছে ঠিকে আছে ঠিক answer হৈছে এটো okay next question হলে move কৰো আমি then okay next question to amar ocean currents or kotha koa hoise etu amar geography data portion ase water buli he tar pra question khudha hoy thik ase labrador current warm current henekwa dhornor yate proshno diai hoise labrador current or kotha thik ase
Okay. Okay. So, yate again, আপোনালোকে চাব ocean currents related questions দিয়া হৈছে. প্ৰথমটো কৈছে যে warm ocean current here. Warm ocean current ক'ত originate হয়? It originates near the equator. Okay? It originates near the equator. আৰু আমাৰ কথা কৈছে যে Labrador ocean current is a warm current. ঠিক আছে? Labrador ocean current is a warm current. So, কি হ'ব? What will be the correct answer ইয়াতে? What will be the correct answer? What is the correct answer? এটো আপোনালোকে পঢ়িছে চাগে যদি পঢ়িছে আপোনালোকে পাৰিব ইয়াৰ উত্তৰটো দিবলৈ easy question হয় again it is an easy question চাব এই যে ইকুৱেটৰৰ কথা কৈছো মই again কৈছিলো equator is what equator is the 0 degree latitude ঠিক আছে equator is what equator is the 0 degree latitude ঠিক আছে so এই 0 degree latitude কি হয় ইকুৱেটৰৰ ওচৰত আটাইতকৈ হাইয়েষ্ট সান ৰেজ পৰে ঠিক আছে আটাইতকৈ হাইয়েষ্ট সান ৰেজ পৰিব ইকুৱেটৰৰ ওচৰত মানে কি হয় it is the warmest হয়নে it is the hottest মানে হি ট্ৰপিক্যাল যোনখিনি টৰিড বা ট্ৰপিক্যাল ৰিজন খিনি কি হয় আটাইতকৈ গৰম হয় হয়নে টৰিড ৰিজন বুলি কোৱা হয় সো সেই ৰিজন খিনি কি হয় it is the most heated up place right it is the most heated up place বুলি কলেও ভুল নহয় okay so geography আমি geography প্ৰথম প্ৰশ্ন হিচাপে ইয়াতে দেখিলো যে ইকুৱেটৰৰ ওচৰত কি হয় warm current generate হয় বুলি কৈছে and it move towards the poles ঠিক আছে so মানে কি বুলি কৈছে আমাৰ যোনবোৰ ইকুৱেটৰৰ ওচৰত ঠিক আছে এটো যদি আমাৰ ইকুৱেটৰ হয় এটো যদি আমাৰ ইকুৱেটৰ হয় ইয়াতে warm কি বুলি কয় এয়া চাব warm currents warm water currents generate hoy aru he warm currents khini kun phale move hoy it move towards the poles buli koise poles gita ephale thakibo right aru tolor phale hole currents bur kun phale tololeke move hobo thik ase so warm currents originate near the equator okay warm current originate near the equator and it move towards the poles mane kiman amar 90 degree 90 degree হয় নাই 90 degree north ওপৰত 90 degree south তলত ঠিক আছে আৰু তলফালে হলে তলফাললে মুভ হ'ব ৰাইট সো কি হয় প্ৰথম স্টেটমেন্টটো that is the very correct answer যে আমি টৰিড ৰিজনত দেখিবলৈ পাও যে mostly warm currents because of the exposure of the sun directly on the equator আমি দেখিবলৈ পাও যে প্ৰথম স্টেটমেন্টটো ট্ৰু হয় ইয়াতে ঠিক আছে দ্বিতীয়টো আমাৰ কৈছে যে Labrador current is a warm current ঠিক আছে Labrador currentৰ কথা কি বুলি কৈছে Labrador current is a warm current okay so sabo Labrador current mainly ami junkhini Arctic circle Antarctic circle part আছে আপোনালোকে দেখিছে আপোনালোকে জানে নহয় মেইন যোনকেইডাল ল্যাটিটিউডস আছে এইকেইডাল আমি পঢ়িব লাগে ইকুৱেটৰ হ'ল ট্ৰপিক অফ ক্যান্সাৰ তাৰপিছত আমাৰ আৰ্কটিক সাৰ্কেল এন্টাৰ্কটিক সাৰ্কেল ট্ৰপিক অফ ক্যাপ্ৰিকৰ্ন ওকে দ্য পোলস আমি এখিনি পঢ়িব লাগিব জিওগ্ৰাফি পঢ়িলে ৰাইট সো ইয়াতে আপোনালোকে চাব যেতিয়া আমি ওয়াৰ্ম কাৰেন্টছৰ কথা কৈ আছো Labrador current এটা ওয়াৰ্ম কাৰেন্ট নহয় ঠিক আছে Labrador current কি হয় Labrador current আমি মেইনলি ক'ত দেখিবলৈ পাও it originates mainly in the Arctic or the Antarctic circle ঠিক আছে it originates where it originates mainly in the Arctic and the Antarctic circle okay it originates where it originates either in the Arctic circle or it originates in the Antarctic circle ঠিক আছে so Labrador current is actually a cold current ঠিক আছে Labrador current warm current নহয় Labrador current cold current হয় ঠিক আছে so statement 2 is a false statement ঠিক আছে so statement 1 is true and statement 2 will be false clear hoise correct hoise okay Okay, Shreya correct answer disile etu prashnor very good. Okay, all right. আমি next প্ৰশ্নটোলৈ আগবাঢ়ো তেনেহলে Okay, next প্ৰশ্নটো আমাৰ কি দিয়া হৈছে ইয়াতে secularism related question দিছে যে the Indian state keeps a principal distance from religion. Okay, and second to দিছে যে Indian constitution does not allow the state to interfere in religious affairs at all. ঠিক আছে কি হ'ব এটো correct answer? What will be the correct answer prothome ami sao secularism what is secularism thik ase what is secularism secularism mane ki kune kobo paribo secularism mane ki hoy kune kobo paribo
ক'ব পাৰিব চাওক সেকুলাৰিজম যদি এতিয়া মই অসমীয়াত ক'বলৈ যাওঁ সেকুলাৰিজমে আমাৰ ধৰ্ম নিৰপেক্ষতা বুজাইছে ঠিক আছে মানে কোনো পৰিমাণে বা ইন এনি লেভেল আমি কোনোফালে বায়াসনেছ এটা দেখাব নোৱাৰো ঠিক আছে আমাৰ ফালৰ পৰা নহয় আমি ষ্টেটৰ ফালৰ পৰা কৈছো যে আমি যে এই যে ৰাইট টু ইকুৱেলিটিজ গিটা পঢ়ি আছিলো মৌলিক অধিকাৰসমূহৰ ভিতৰত ৰাইট টু ইকুৱেলিটি পঢ়ি আছিলো প্ৰিভেনশ্যন অফ ডিছক্ৰিমিনেশ্যন পঢ়ি আছিলো তাৰে গ্ৰাউণ্ডছ গিটা মাল্টিপল দিয়া হৈছিলে হয়নে অন দ্য গ্ৰাউণ্ডছ অফ ৰেচ কাষ্ট তাৰ ভিতৰত ৰিলিজনো এটা গ্ৰাউণ্ড হয় অন দ্য বেচিছ অফ উইচ আমি ডিছক্ৰিমিনেট কৰিব নোৱাৰো ঠিক আছে সো এই ডিছক্ৰিমিনেশ্যনটো আমি যেতিয়া ৰিলিজনৰ বেচিছত কৰিব নোৱাৰো সেকুলাৰিজম টাৰ্মটো আহি গৈছে সো যিহে আমাক ধৰ্ম নিৰপেক্ষতা বুজাইছে ঠিক আছে আমাৰ প্ৰস্তাৱনাখন ভাৰতৰ সংবিধানৰ যিখন প্ৰস্তাৱনা আছে মানে দ্য প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন তাতেও ভাৰতে নিজকে সেকুলাৰ বুলি কৈছে হয়নে সোভৰেইন সোশ্যালিষ্ট সেকুলাৰ ডেমক্ৰেটিক ৰিপাব্লিক এইকেইটা শব্দ মনত ৰাখিব ঠিক আছে এইকেইটা শব্দ আমাৰ প্ৰস্তাৱনাখনত কি মেনশ্যন কৰা হৈছে দে আৰ এনশ্ৰাইনড ইন আৱাৰ কনষ্টিটিউশ্যন মানে ভাৰতে নিজকে এখন ধৰ্মনিৰপেক্ষ দেশ হিচাপে কোৱা গৈছে ঠিক আছে সো প্ৰথমটো কৈছে যে সেকুলাৰিজম ৰিলেটেড প্ৰশ্ন যদি চাওঁ যে দ্য ইণ্ডিয়ান ষ্টেট কিপছ আ প্ৰিন্সিপলড ডিষ্টেন্স ফ্ৰম ৰিলিজন প্ৰিন্সিপলড ডিষ্টেন্স মানে কি যিমান পাৰে ধৰ্মৰ পৰা দূৰত থাকিবলৈ চেষ্টা কৰে ঠিক আছে যিমান পাৰে ধৰ্মৰ পৰা দূৰত থাকিব চেষ্টা কৰিব ঠিক আছে আৰু তাৰ লগতে কি বুলি কয় protection of religious minorities ঠিক আছে protection of religious minorities কথা এক্স্যাক্টলি যদিও নহয় বাট তেখেতসকলৰ প্ৰমোশনৰ কাৰণে তেখেতসকলৰ প্ৰমোশন অফ देयर এডুকেশনাল ৰাইটস এটসেট্ৰা হেখিনিও আমি দেখিবলৈ পাওঁ সো প্ৰিন্সিপল ডিসটেন্স ৰাখিছে কমপ্লিটলি তাৰ পৰা দূৰত্ব মেইনটেইন কৰা নাই কিন্তু এটা যিমানখিনি লাগে সিমানখিনি ডিসটেন্স মেইনটেইন কৰিছে ঠিক আছে সো ধৰ্ম নিৰপেক্ষতাৰ প্ৰিন্সিপল হিচাপে মানে সেকুলাৰিজমৰ প্ৰিন্সিপল হিচাপে প্ৰথম স্টেটমেন্টটো ট্ৰু হয় দ্বিতীয় স্টেটমেন্টটো কৈছে চাওক the Indian constitution does not allow the state to interfere in religious affairs at all চাব এনেকুৱা ধৰণৰ প্ৰশ্ন যেতিয়া at all completely interfere কৰে completely কিবা কৰে বুলি যদি কয় ঠিক আছে তেনেহলে গম পাব যে এই at all this that বুলি যেতিয়া কৈছে then কিবা এটা খেলিমেলি ইয়াতে থাকিব পাৰে যেন আমাৰ লাগে ঠিক আছে সো এই যে at all বুলি কৈছে কনষ্টিটিউশ্যন খনে কোনো মানে ইন এনি ৱে okay constitution khone in any way ki korise completely mane state of interfere koribole prohibit kora nai thik ase in case of violation of fundamental rights thik ase in case of violation of fundamental rights amar jodi maulik odhikar homuhor ki boli koy ulonghon hoise in the name of religion tene hole state will have to interfere hoine state will be interfering in case kabar any individual or fundamental right ki hoise ভাইলেট হৈছে ঠিক আছে আপোনালোকে দেখিছে আমাৰ যিখন ট্ৰিপল তালাকৰ বিল আছিলে হয়নে এই ট্ৰিপল তালাক বিলখনৰ থ্ৰুৰে আমি কি ট্ৰিপল তালাক বৰ্তমান বেন কৰা হৈছে হয়নে সো अगेन এটো ইয়াতে আমি দেখিছো যে ষ্টেট ইজ ইন্টাৰফেৰিং ইন ৰিলিজিয়াছ টাৰ্মছ বিকজ अगेन ট্ৰিপল তালাক এটো আমাৰ কি বুলি কয় ইন ৰিলিজিয়াছ নৰ্ম হিচাপে প্ৰেক্টিস কৰা হৈছিল ঠিক আছে সো তাক বেন কৰা হৈছে সো আমি দেখিবলৈ পাইছো যে কমপ্লিটলি ষ্টেটে ডেফিনেটলি ইনভলভ হ'ব পাৰে ইন কেস কাবাৰ ফান্ডামেন্টাল ৰাইট ভাইলেট হৈ আছে ঠিক আছে সো ষ্টেটে কমপ্লিটলি ইন্টাৰফেয়াৰ নকৰাকে থাকিব নোৱাৰে ঠিক আছে সামটাইমস ষ্টেটৰ ইন্টাৰফেৰেন্স লাগিব ঠিক আছে সো अगेन ইয়াতে স্টেটমেন্ট এ হয় that is first statement is true and the second statement here will be a false statement ঠিক আছে ক্লিয়াৰ হৈছে okay next question to চাও আমি এতিয়া পটককে next statement to amar dise again about medieval history pura dise jot ami mansabdarzor kotha dekhisu they receive their salaries and revenue assignments called jagirs aru second dise mansabdars were required to reside in and administer their assigned jagirs so etu correct answer to ki hobo medieval history pura again de a portion to again medieval history okay okay
চাব এই যে মনসবদাৰ্জৰ কথা কৈছে ঠিক আছে আনসাৰটো দিছে নেকি কোনোবাই আনসাৰটো দিবলৈ ট্ৰাই কৰক প্ৰথমে আনসাৰটো এটেম্প কৰিবলৈ ট্ৰাই কৰক তাৰ পিছত আমি চাম বাকিখিনি আনসাৰটো দিবলৈ চেষ্টা কৰক আনসাৰটো দিলে মই বাকিখিনি বুজাই আছো Okay. চাব এই যে আমি মনসবদাৰ বুলি কৈছো মনসবদাৰবোৰ আমাৰ কি হয় দে আৰ ইউজুৱেলি মিলিটাৰী অফিচাৰ্ছ ঠিক আছে মিলিটাৰী অফিচাৰ্ছ সমূহ হয় ওকে মিলিটাৰী অফিচাৰ্ছ সমূহ হয় আৰু তেখেতসকলৰ স্যালাৰিবোৰ কি দিয়া হৈছিলে স্যালাৰিজ এজ ৰেভিনিউ এছাইনমেন্টছ কল দা জাগিৰ্ছ ওকে সো তেখেতৰ revenue assignment way তেখেতৰ salary to হে revenue assignment দিয়া হৈছিলে from the particular plot of land ঠিক আছে হেতুৱে তেখেতসকলৰ salary আছিলে so জাগিৰ্ছ বোৰ basically আমি land grant বুলি ক'ব পাৰো ঠিক আছে এই জাগিৰ্ছ বোৰ কি হয় এবোৰ আমাৰ ল্যান্ডৰ পৰা যিবোৰ গ্ৰান্টস আহে ঠিক আছে ল্যান্ডৰ পৰা যোনবোৰ গ্ৰান্টস আহে হেবুৰে আমাৰ কি হয় জাগিৰ্ছ বুলি আমি ক'ব পাৰো ঠিক আছে so these were mainly land grants ঠিক আছে যিহৰ পৰা এই মনসবদাৰ্ছ খিনিয়ে কি revenue collect কৰিব পাৰে from which the mansabdars collected revenue okay they collected revenue so tekhetor ei revenue khiniye tekhethokolor salary asile but jihetu apnaloke sao tekhetokol military officers asile tekhethokole hei jega tu থাকাটো নেসেসিটি নাছিলে মিলিটাৰী অফিচাৰ্ছ বোৰ এগেন এটা প্লেসৰ পৰা আন প্লেসলৈ মুভ কৰি গৈ থাকে নহয় জানো এটা প্লেসৰ পৰা আন প্লেসলৈ কি মুভ কৰাই গৈ থাকে so they not necessarily have to stay in a particular location okay so statement 1 to saok mansabdars here receive salaries as revenue assignments yes edu true hoy tekhethokolok eta area allot kori dia hoisile aru tare revenue khini tekhetokole collect kori pelai grant hisabe use koribo pare aru statement 2 tiate dise mansabdars were required to reside in and administer their assigned jagirs ঠিক আছে সো এই কি বুলি কয় ৰিসাইট তাতে থাকি লবলে যে কোৱা কথাটো কৈছিলে তেখেতসকল তাতে থাকিব নালাগে মিলিটাৰী অফিচাৰ্ছ হয় তেখেতসকল সো তেখেতসকলক মুভ কৰি থাকিব একৰ্ডিংলি টাইমলি তেখেতসকলক মুভ কৰি থাকিব আৰু সেই মুভ কৰি থাকাৰ ক্ষেত্ৰতে তেখেতসকলে যোনটো এৰিয়া তেখেতসকলক এলট কৰিছিলে ফৰ কালেক্টিং দ্য ল্যান্ড টেক্সেছ অৰ দ্য ল্যান্ড ৰেভিনিউ তাতে তেখেতসকলে থাকি লব নালাগে ঠিক আছে সো সেকেন্ড স্টেটমেন্ট হিয়াৰ ইজ ফলছ अगेन ইয়াতেও এ টু কাৰেক্ট হয় যত statement 1 is correct and statement 2 will be false here ঠিক আছে ক্লিয়াৰ হৈছে okay next প্ৰশ্নটো চাও আমি কি দিয়া হৈছে next প্ৰশ্নটো again agriculture related prashna here we have another question which is related to agriculture here so shifting cultivation is also known as slash and burn agriculture it is practiced in thickly forested areas of Amazon basin and the northeast India okay so amak shifting cultivation kotha hudise yate it is also known as slash and burn agriculture aru yak kot practice kora boli koise it is practiced mainly in the thickly forested areas such as that of the Amazon basin as well as the northeastern part okay so sabo yate slash and burn agriculture boli koine nokoy this is a very true statement so another name for shifting cultivation ঠিক আছে another name for what shifting cultivation is another name for shifting cultivation will be what slash and burn agriculture ঠিক আছে বা slash and burn cultivation বুলিও ক'ব পাৰা okay slash and burn agriculture okay so is the slash and burn agriculture kotha koise shifting cultivation or the slash and burn agriculture here that mainly coat forest coat kore boli koise this is a true statement day another name for shifting cultivation will be slash and burn agriculture so it is practiced mainly where it is practiced mainly in the thickly forested areas coat jeneke Amazon basin not kore aru junbur northeastern India
ফৰেষ্ট বোৰ যোনবোৰ আছে তাতে কৰে ৰিজনটো কি হয় why the reason is that thickly forested areas ত কিহৰ কাৰণে shifting cultivation practice কৰে হেতু হে এটা কিন্তু প্ৰশ্ন ঠিক আছে question that is a questionable thing here কাৰণ ইয়াতে যোনটো vegetation grow হয় ঠিক আছে vegetation in the sense আমাৰ গোটেইখিনি ফ্লোৰাৰ কথা কৈ আছো ঠিক আছে flora in the sense plants any species of কি বুলি কয় flower hobo pare plant hobo pare anything thik ase so yate junkhini vegetation ase ei vegetation khini regrow kore very quickly thik ase these vegetation regrow very quickly thik ase vegetation khini ki hoy regrow kore very quickly okay so for that reason ami shifting cultivation in a thickly forested area jot vegetation high level of grow hoy aru jot vegetation fully ba quickly grow hoy tat ami dekhibole pao ঠিক আছে is that clear okay so yate again prothom statement to true hoy ditiyo statement to true hoy okay ditiyo statement to true hoy yateo correct order to hoise both a and b are correct ঠিক আছে both the statements here will be correct that is statement 1 and statement 2 both of them are correct again okay okay next question to sam ami itia okay tar majote আপোনালোকে যদি এটা কথা কৈ দিও মই মাজতে আপোনালোকে যদি যে কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে আৰু আপোনালোকে সহায় বিচাৰি পেলাই প্ৰপাৰ গাইডেন্স বিচাৰি আছে তেনেহলে আপোনালোকে স্কৰ্ডেমিৰ লগত যোগাযোগ কৰিব পাৰে স্কৰ্ডেমিৰ লগত কানেক্ট হ'ব পাৰে ইয়াতে আমি ডিফাৰেন্ট কোৰ্सेছ অফাৰ কৰো যেনেকৈ এডিআৰই CTET আসাম পুলিচ আসাম ফৰেষ্ট GTPGT আৰু আপোনালোকে ইয়াতে লাইভ সেশনছৰ লগতে ৰেকৰ্ডেড লেসনসও পাব টেক্সট সিৰিজ পাব ডেইলি প্ৰেক্টিস পেপাৰছ পাব পাৰ্সোনাল মেন্টৰশিপ আৰু ওয়ান অন ওয়ান গাইডেন্সও পাবলৈ লাভ কৰিব ঠিক আছে সো আপোনালোকে যদি বিচাৰে কানেক্ট কৰিবলৈ আৰু প্ৰপাৰ গাইডেন্স যদি বিচাৰি আছে তেনেহলে আজি আপোনালোকে স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰি পেলাই আপোনালোকে স্কৰ্ডেমিৰ লগত জড়িত হ'ব পাৰে Next প্ৰশ্নটো আমি চাও এতিয়া কিছুমান ডাইৰেক্ট কোৱেশ্চনছ আছে যোনখিনি আমি প্ৰশ্ন কাকতত দেখি আহিছো হে ডাইৰেক্ট কোৱেশ্চনছ খিনি আমি অকমান চাবলৈ চেষ্টা কৰো ঠিক আছে ওকে প্ৰথম প্ৰশ্নটো ইয়াতে কিতাপ এখনৰ কথা দিয়া হৈছে who among the following wrote about the book গুলামগিৰি in 1873 ঠিক আছে 1873 গুলামগিৰি বুলি যোনখন কিতাপ আছে ঠিক আছে সেইখন কি বুলি কয় কোনে লিখিছে বুলি কৈছে ওকে Correct answer to দিব পাৰিব নেকি কোনবাই গুলামগিৰি কিতাপখন কোনে লিখিছে Any answer Yes হয় পৰাগ কুমাৰে উত্তৰ দিছে উত্তৰটো হৈছে জ্যোতিৰাও ফুলে ঠিক আছে গুলামগিৰি এই শব্দটো আপোনালোকে চাওক গুলামগিৰি শব্দটো আমি কোৰ পৰা ড্ৰ কৰিছো যেন লাগিছে গুলামগিৰি শব্দটোৱে আলটিমেটলি স্লেভাৰি বুজাইছে ঠিক আছে দিস ওয়ার্ড গুলামগিৰি এক্সপ্লেইনস স্লেভাৰি ঠিক আছে স্লেভাৰি ডেটটো মনত ৰাখিব পাৰে 1873 হয় ঠিক আছে সো ইয়াতে আমি কন্ট্ৰাষ্ট কেটামান দেখিবলৈ পাইছিলো ঠিক আছে সো এই কিতাপখন কিহৰ কাৰণে ডেডিকেট কৰা হৈছিলে এই যে আমি ব্ল্যাক যোনখিনি আমেৰিকান ব্ল্যাক আমেৰিকানছ আছিলে তেখেত সকলৰ যোনটো স্লেভাৰিৰ এটা সিস্টেম এটা স্লেভাৰিৰ প্ৰথা গুলামী প্ৰথা এটা যোনটো চলি আছিলে তাক সেই মুভমেন্টটো to abolish the movement to abolish slavery he movement of dedicate kora nisina ei kitabkhon thik ase yate ami eta contrast dekhibole pao thik ase we can see a contrast among the lower caste junkhini lower caste boli nilikhu bortoman ami lower caste shobdotu bebohar nokoru thik ase ami etia lower caste boli kole tar agot eta aru duta shobdo ami bebohar koru jak ami so called boli kou thik ase mane bortoman he shobdotu bebohar nohoy but agor dinot jehetu bebohar korisile আমি হে কারণে so called শব্দটো ব্যৱহাৰ কৰো ঠিক আছে it contrasts the so called lower class lower caste okay হে তেতিয়াৰ দিনত আমাৰ যেটো fourfold varna system আছিল হে fourfold varna systemৰ আমি lower caste খিনিৰ comparison কৰিছিলো কাৰ লগত the blacks
ঠিক আছে the black slaves বুলি যোনখিনিক লৈ যোৱা হৈছিলে ঠিক আছে the black slave of the Americas okay the black slave of the Americas okay so এইখিনি আমি দেখিব পাইছিলো in terms of slavery so ইয়াতে আমি basically এটা contrast দেখিবলৈ পাও condition দেখিবলৈ পাও কাৰ sorry conditions between that of the lower caste in India আৰু যোনখিনি black slaves আছিলে আমেৰিকা in America তেখেত সকলৰ যেটো movement আছিলে to abolish slavery তাৰ কাৰণে এটা contrast create কৰা দেখিবলৈ পাও গুলামগিৰি কিতাপখন কোনে লিখে 1873 জ্যোতিৰাও ফুলে লিখে ঠিক আছে ক্লিয়াৰ হৈছে নেক্সট প্ৰশ্নটো চাব এতিয়া নেক্সট প্ৰশ্নটো আৰ্টিকল 15 of the constitution দিছে okay article yes language to marathit লিখিছিলে বুলি কৈছে হয় language to marathit লিখা হয় okay ঠিক আছে তাৰ পিছত চাব আমাৰ এইটো article 15 ৰ কথা দিছে মই অলপ আগতে discrimination ৰ কথা পাতি আছিলো article 15 is again a part of right to equality so it prohibits discrimination on the grounds of which grounds মানে কোনখিনি তথ্যত ভিত্তি কৰি পেলাই এই ডিসক্ৰিমিনেশন প্ৰহিবিট কৰা হৈছে আৰ্টিকল 15 ৰ দ্বাৰা আপোনালোকে চাই পেলাই কক একদম ইজি কোৱেশ্চন আৰ্টিকল 15 সকলোৰে মুখত আই থিংক থাকে হয়নে নহয় জানো আৰ্টিকল 15 ইয়াৰ আনসাৰটো কি হ'ব what will be the correct answer here আৰ্টিকল 15 বুলি এখন মুভিও আছে নহয় আৰ্টিকল 15 এখন চাইছে নে তাতে বহুত ধুনিয়াকে বুজোৱা হৈছে আৰ্টিকল 15 ৰ লগত জড়িত গুটেখিনি কথা বহুত ধুনিয়াকে সুন্দৰভাৱে বুজোৱা হৈছে অলপ কন্ট্ৰভাৰ্চিয়ালও আছিলে এটো টাইমত আয়ুষ্মান খুৰানাৰ মুভি নহয় জানো সো চাব পাৰে যদি চোৱা নাই আৰ্টিকল 15 আৰু এই ডিসক্ৰিমিনেশন অন দ্য বেসিস অফ জিটো দিয়া হৈছে মই আনসাৰ এটা চাই লো আগে আপোনালোকৰ okay answer to a hoy correct religion race caste sex আৰু place of birth ঠিক আছে এইটা grounds হয় okay কিহৰ ভিত্তিত এই discrimination কৰা হৈছে সো হে মুভিখনো চাব পাৰে আপোনালোকে আৰ্টিকল 15 তাতে বৰ সুন্দৰ ৰূপে দিয়া হৈছে সো আমি পঢ়া শুনা সদায় অকল কিতাপৰ পৰাই কৰিব লাগিব বুলি কথা নহয় কেতিয়াবা মুভিজৰ পৰা ডকুমেন্টাৰীজৰ পৰা কেতিয়াবা আমি এনিমে চাই পেলাইও কিছুমান কথা শিকিব পাৰো বুজিছে নে আপোনালোকে চাইছে নে নাই মই নাজানো কেতিয়াবা এনিমে বোৰতো ধুনিয়া ধুনিয়া কথা দিয়া থাকে হয়নে সো হেবোৰ কথা মানে আমি বহুত এনেকুৱা এন্টাৰটেইনমেন্ট সোৰ্সেছৰ পৰা we can also intake a lot of things okay সো ঠিক একেদৰে আৰ্টিকল 15 বুলি যিখন মুভি আছে মই মনত পৰিলে হঠাতে এই কাৰণে কলো যদি চোৱা নাই মই ৰেকমেন্ড কৰিম যে এবাৰ চাব পাৰে আপোনালোকে এনেকুৱা সোশ্যাল ৰিয়ালিটিজৰ ওপৰত বনোৱা সিনেমাবোৰ আপোনালোকে যিমান পাৰে চাব ঠিক আছে আৰু হেবোৰ মুভি চালে আপোনালোকে এগেইন আপোনালোকে নিজে নিজৰ অপিনিয়নো দিব পাৰিব নিজে নিজৰ অপিনিয়ন জেনাৰেট কৰিবও পাৰিব ঠিক আছে হয় পৰাগ কুমাৰে চাইছে বুলি কৈছে ওকে ভেৰি গুড বাকিবোৰকো মই ইনসিস্ট কৰিম যে চাব এবাৰ হলেও মুভিখন ইট ইজ এন ইনসাইটফুল মুভি কিবা নহয় কিবা এটা হলেও আইডিয়া পাব ওকে তাৰ পিছত নেক্সট কোৱেশ্চনটো দিছে which of the following is known as the orchard of the world for its fruit cultivation ঠিক আছে কোনটো ৰিজনক কোৱা হয় অৰ্চাৰ্ড বুলি কোনটো ৰিজনক অৰ্চাৰ্ড ৰিজন বুলি কোৱা হয় কেনেকে কব কব পাৰিব what is the correct answer here correct answer টো দিব পাৰিবনে ইয়াতে yes correct mediterranean region ঠিক আছে mediterranean regionক আমি কি orchard of the world বুলি কও কাৰণ কি তাৰ fruit cultivation হাই লেভেলত ফ্ৰুট কাল্টিভেশন হয় এক্সপোর্টও হয় তাৰ পৰা ঠিক আছে ৰিজনটো কি হয় ৰিজনটো হয় যে তাতে ক্লাইমেট ইজ প্ৰপাৰ ঠিক আছে তাতে ক্লাইমেটটো প্ৰপাৰ হয় প্ৰথমটো আমি তাতে ড্ৰাই সামাৰ্স দেখিবলৈ পাও ঠিক আছে ড্ৰাই সামাৰ্স কিছুমান দেখিবলৈ পাও তাৰ লগতে কি বুলি কয় ড্ৰাই আৰু গৰম আৰু বেসিক্যালি ঠিক আছে সামাৰ্স বুলি কলেটো আমি হট সামাৰ্সে বুজাম ঠিক আছে তাৰ লগতে উইন্টাৰ্স বোৰ কি হয় মাইল্ড হয় ঠিক আছে উইন্টাৰ্স আৰ মাইল্ড আৰু ৰেইনি ঠিক আছে উইন্টাৰ্স আৰ মাইল্ড আৰু ৰেইনি ওকে উইন্টাৰ্স খিনি মাইল্ড হয় ৰেইনি হয় ওকে আৰু আমি মেইনলি ইয়াতে কি সিট্ৰাছ ফ্ৰুটস কিছুমানৰ সিট্ৰাছ মানে এই যে টেঙা যোনবোৰ ফ্ৰুটস থাকে হেবোৰৰ কাল্টিভেশন আমি মেইনলি দেখিবলৈ পাও ঠিক আছে সো সিট্ৰাছ ফ্ৰুটছৰ কাল্টিভেশনও আমি ইয়াতে দেখিবলৈ পাও সো মেডিটেৰিয়ান ৰিজন ইজ দ্য কাৰেক্ট আনসাৰ হিয়াৰ ওকে নেক্সট প্ৰশ্নটো সিপয় মিউটিনিৰ কথা চাবলৈ যাও আমি ঠিক আছে সিপয় মিউটিনি 1857 started from which of the following places Meerut Delhi Jhansi আৰু কানপুৰ সো কাৰেক্ট আনসাৰটো কি হ'ব
ক'ত আৰম্ভ হৈছিলে চিপয় মিউটিনি ৰিলেটেড কথাখিনি চিপয় মিউটিনি 1857 ঠিক আছে চিপয় মিউটিনি আমাৰ again first war of Indian independence বুলি কোৱা হয় এই 1857 ত যেটো war হয় ঠিক আছে তাক কোৱা হয় first war of Indian independence বুলি ঠিক আছে so it is related to চিপয় মিউটিনি ক'ত আৰম্ভ হয় চিপয় মিউটিনি ক'ত আৰম্ভ হয় মিৰাট right absolutely correct মিৰাটত আৰম্ভ হয় চিপয় মিউটিনি so আমি যদি চাবলৈ যাওঁ around May 10 মানৰ কথা যত আমি কি বুলি কয় many places যেনেকে বাৰাকপুৰ হল ঠিক আছে তাৰ লগতে লাৰ্জ স্কেল চিপয় মিউটিনি ক'ত আমি মিৰাটত দেখিবলৈ পাওঁ ডেটবোৰ মেট হৈছিলে মেইনলি হয়নে তাৰ পৰা তেখেতসকলে দিল্লীলে মাৰ্চ কৰে okay so চিপয় মিউটিনি again it began in that of the region of Meerut here okay clear হৈছে all right ঠিক আছে so আজিৰ কাৰণে আমি এইখিনি প্ৰশ্নই কৰিম okay আৰু বাকি আমি নেক্সট যেতিয়া লাইভ সেশন এটেন্ড কৰিম তেতিয়া আমি নিশ্চিত ৰূপে কৰিবলৈ চেষ্টা কৰিম বাকিখিনি ঠিক আছে ভাল লাগিলে আপোনালোকে আজি ভালদৰে অংশগ্ৰহণ কৰিছে ভালদৰে কোঅপাৰেট কৰিছে ভাল লাগিছে হেবাবে ধন্যবাদ জনাইছো আৰু আশা কৰিছো আকৌ যিমান আমাৰ লাইভ ক্লাसेस লাইভ সেশনস হ'ব তাতে আপোনালোকে আকৌ পুনৰ ৰূপে এনেকৈ কোঅপাৰেট কৰি পেলাই ভালদৰে আমি আকৌ লগভাগ লাগি পেলাই প্ৰিভিয়াস কোৱেশ্চনস কিছুমান সলভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সো আজি যোনখিনি আমি কভাৰ কৰিলো মন কৰিব যাতে আমি যোনখিনি অপচনস কৰিছো assertion reason টাইপ বেছিকৈ কৰিলো আৰু ময়ো মন কৰিছো তাতে প্ৰশ্নসমূহৰ উত্তৰবোৰ অলপ সিমিলাৰ কাইন্ড অফ আনসাৰে আমি পাই গৈ আছো সো অকমান মন কৰিব যাতে কি বুলি কয় আপোনালোকে অপচনস যোনবোৰ দিয়া হৈছে অপচনস বোৰৰ পৰাও যাতে নিজে প্ৰশ্ন উলিয়াব পাৰে ঠিক আছে ওকে পৰাগে কৈছে যে ক্লাছত আহিছিলে হে ক্লাছ শেষ হ'ল আসলতে আমাৰ ক্লাছটো প্ৰায় 1 ঘণ্টাই হ'ল আপুনি যোনখিনি মিস কৰিলে সেইখিনি চাব পাৰে ঠিক আছে সো নেক্সট ক্লাছত আপুনি নোটিফিকেশন বেলটো অন কৰি থব যেতিয়া লাইভ সেশন আহে জয়েন কৰিব পাৰে লগালক তেতিয়া ঠিক আছে আৰু তেনেকৈ আমি ক্লাছটো আগবঢ়াই লৈ যাম ওকে ঠিক আছে Okay, so thank you so much ভাল লাগিলে আশা কৰিছো আপোনালোকৰ ক্লাছটো ভাল লাগিলে ডিসকাশন সমূহ আলোচনা সমূহ কৰি পেলাই ভাল লাগিল বুলি আশা কৰিছো আকৌ পুনৰবাৰ আন এটা এনেকুৱা লাইভ সেশনতে লগ পাম তেতিয়ালৈ আপোনালোকৰ দিন শুভ হওক তাৰে কামনা কৰিছো সেই কামনাৰে আজি ক্লাছটো আমি সামৰিছো ধন্যবাদ